নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে অৰিণামছ পাকঘৰলৈ। আজি আমি পাকঘৰত একো নবনাওঁ, আজি কৰিম আনবক্সিং আৰু মানে ভিডিঅ'খিনি অলপ ইম্প্ৰুভ কৰিবৰ কাৰণে এটা বস্তু লৈছোঁ, দেখাই আছোঁ আপোনাক। সেইটো বস্তু আনবক্সিং কৰিম। সেইটো হৈছে গেলেক্সি নোট 20। ইডিটো কৰিম ইয়াতে, ভিডিঅ' কৰিমো ইয়াতে, চব একেটা পেকেটত। বলক চাওঁ, কৰোঁ এতিয়া আনবক্সিং। কটাৰী পাহৰিছিলোঁ। এতিয়ালৈকে খুলি আছোঁ। চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টা বটনটো দবাই থ'ব, স্পেচিয়েলি হোষ্টেলাৰবোৰ। এনেকুৱা ৰেচিপি আহি আছে আৰু ক'তো বিচাৰি নাপাবা এনেকুৱা। আৰু 2 মিনিটত মেগীৰ বাহিৰে আৰু কি বনিব চব গম পাবা এইটো চেনেলতে। গতিকে ছাবস্ক্ৰাইব। ছেমছাঙৰ প্ৰিমিয়াম ছিৰিজখিনিত বক্সকেইটা চুই ভাল লাগে। তাত বক্সত আছে প্ৰথমতে মোবাইল, কিন্তু আমি ইয়াৰ শাস্ত্ৰ পাতিবোৰ চাই লওঁ কি দিছে। এইটো আছে চিম ইজেক্টৰ পিন, এখন জনম কুণ্ডলী, মানে কি বুলি কয় শুৱনি, আৰু কিবা কিবি আছে নেকি? একোৱেই নাই। আৰু ইয়াত আছে ফোন, এইটো ইয়াক কৰি লওঁ অন। আৰু ইয়াত কি আছে চাওঁ, ইয়াক থৈ দিওঁ ছাইডত। ইয়াত আছে আপোনাৰ চাৰ্জাৰ 5.9 ভোল্ট এণ্ড 3 এম্পিয়াৰ, ফাষ্ট চাৰ্জাৰ হয়। আৰু ইয়াত আছে এক্সট্ৰা ইয়েৰ টিপছ হ'ব লাগে। একোৱেই নাই। এইটো হৈ গ'ল ডাটা কেবল টাইপ C to C। আৰু ইয়াত আছে এডাল প্ৰিমিয়াম 1 kg ইয়েৰফোন। আৰু ইয়াত আছে টাইপ C। হেডফোন জেক নাই। এইকেইটা ইয়েৰ টিপছকেইটা ইয়াত আছিলে, ওলাই পৰিলে চাগে। এতিয়া চাওঁ ফোনটো। প্ৰথমতে বাকলিটো এৰুৱাই লওঁ। ফোনটো ষ্টাৰ্ট কৰি দিছোঁ। ইয়াক বুট কৰি হৈ গ'ল। এতিয়া চাওঁ ইয়াৰ মেইন ফিচাৰ, S Pen। এয়াৰ ডুডল চাওঁ, এয়াৰ ডুডল কুৰকুৰে বনি গৈছে। আৰু এই ফোনটোৰ ভেৰিয়েণ্টটো হৈছে 8GB ৰেম আৰু 256GB ষ্ট'ৰেজৰ। অলপ মাতটো ভাঙি আছে, এডজাষ্ট কৰি ল'ব, চৰ্দি হৈ আছে। আৰু কিছুমান শ্বটছ মই ইয়াত দি দিছোঁ, ইয়াৰ কেমেৰাতে কেপচাৰ কৰা। 3টা কেমেৰা আছে। এটা মেইন কেমেৰাটো হৈ গ'ল আপোনাৰ 64 মেগাপিক্সেল, আৰু আপোনাৰ এটা আছে টেলিফটো কেমেৰা, য'ত 3x লৈকে অপ্টিকেল জুম হ'ব, বাকীখিনি 30x লৈকে ডিজিটেল জুম, আৰু এটা ৱাইড এংগল কেমেৰা। আৰু এইটো এটা হৈ গ'ল ল' লাইট চেম্পল। ইয়াত ল' লাইট বহুত ভাল আহে, একদম সৰু, মানে একদম অকণমান লাইটতে বহুত ধুনীয়া ফটো আহে। আৰু এটা হৈ গ'ল 960 FPS একদম শ্ল' মোশ্যন, লাহে লাহে। মানে ছোৱালীবোৰৰ কাৰণে এইটো বেছি ভাল। ইনষ্টাগ্ৰামত যেতিয়া চুলিহিলা এনেকৈ ঘূৰিব 960 FPS, অলপ বেছি ধুনীয়া লাগিব, বেছি ফলোৱাৰ বাঢ়িব, হয় নহয়? আৰু হৈ গ'ল মই ভিডিঅ'বিলাক এডিট কৰাৰ কথা। ভিডিঅ'বিলাক মই এনেকৈ এডিট কৰোঁ। আৰু S Penৰ ফিচাৰ্ছবিলাক ইয়াত ইনক্লুড কৰিলে বেছি দীঘল হৈ যাব। S Penৰ ফিচাৰ্ছ অলপ বেছি আছে ইয়াত, সেইটো কাৰণে এটা বেলেগ এটা ভিডিঅ'ত কভাৰ কৰিব লাগিব। এয়া হৈছে আমাৰ গেলেক্সি নোট 20। ইয়াৰ ভিডিঅ' বনাম, আপোনালোকে চাব পিছত কি বনাওঁ নাজানো এতিয়া। আৰু এইটো প্ৰথম ভিডিঅ' হয়, গতিকে ভালকৈ আনবক্সিং কৰিব নাই জনা। আনবক্সিঙৰ কাৰণে প্ৰথম ভিডিঅ', গতিকে কিবা কিবি ভুল ভ্ৰান্তি হ'লে মাফ কৰি দিব। আৰু আগবাঢ়ি যাবলৈ সহায় কৰিবলৈ ছাবস্ক্ৰাইব বটনটো টিপি ঘণ্টা বটনটো দবাই দিব, আৰু লগৰবোৰক শ্বেয়াৰ কৰি দিব পূৰা। তো এইটোৱে আছিল ফোনটো নোট 20। ইয়াত কি ফিচাৰ্ছ আছে তাৰ এটা বেলেগ এটা ভিডিঅ' বনাম, আপোনালোকে এনেও চাইছে চাগে, বহুত পুৰণা ফোন হয়। ঠিক আছে, নহ'লে আজি ইমানতে সামৰণি মাৰিছোঁ।
এটা নতুন ভিডিঅ'ত আকৌ লগ পাম। তাৰ বাবে ছাবস্ক্ৰাইব কৰি ঘণ্টা বনটো দবাই ল'ব, যাতে নতুন ভিডিঅ' দিলে মানে আপুনি গম পাই যায়। ঠিক আছে, বাই বাই।